ৰাম নাম লোৱা আৰু শক্তিবান হৈ উঠা, ৰাম নাম লৈ মনৰ সদৰ্থ শক্তিৰ সদৰ্থ চিন্তাৰ উদ্ৰেক কৰা, মানুহৰ মাজত ভাতৃত্ববোধৰ এনা চৰিতাল কটকটীয়া কৰা, সেইটোৱে হৈছে মূল উদ্দেশ্য ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত পাত্ৰৰ কেইটামান ঘণ্টা। যিহেতু আমাৰ সৈতে অতিথিও আছে, লাইভো চলি আছে, অযোধ্যাৰ পৰা আমাৰ সাংবাদিক গীতাশ্ৰীয়ে লাইভত আৰু অধিক কিছু দৃশ্য দেখুৱাব। গীতাশ্ৰী, আপোনাৰ কাষলৈ গৈছোঁ। নমস্কাৰ, স্বাগতম জনাইছো। আৰু এই মুহূৰ্তত যি ঠাইত উপস্থিত আছো, পিছফালে এই মোৰ পথছোৱা এই ফালেৰে ৰাম মন্দিৰলৈ যায় অযোধ্যাত, আৰু ইয়াৰ পিছফালে স্থানীয় বহুকেইখন মঞ্চ এনেকৈ সাজু কৰা হৈছে। এই মঞ্চত আমি দেখিছো যে তাত মঞ্চত বিভিন্ন ধৰণৰ লোক সংস্কৃতিৰ সুন্দৰ নিদৰ্শন কৰা হৈছে। আৰু কি নৃত্য আমি অকণমান জানিম, কিন্তু মই ছবি এখন দেখিছো ইয়াত লোক ৰং বুলি, এই যিখন বেনাৰ ইয়াত লোক ৰং বুলি দেখুওৱা হৈছে। ইয়াত আমি দেখিছো ঝুমুৰৰ এখন ছবি, আৰু সেই ঝুমুৰৰ ছবিখন আমি দেখুৱাম, কিন্তু তাৰ পূৰ্বে এয়া হৈছে ৰামোৎসৱ, আৰু এয়া বিশেষকৈ অযোধ্যা নামত লোক ৰং বুলি কৈ তেওঁলোকে এটা আয়োজন কৰিছে। অকণমান আমি ছবিখন দেখুৱাম, এই ছবিখন ঝুমুৰৰ ছবি, আৰু এনেকৈ বিভিন্ন কলাকৃষ্টি ইয়াত দেখুওৱা হৈছে, কলাকৃষ্টি তেওঁলোকে দেখুৱাব। সম্ভৱতঃ তেওঁলোকৰ এনেকুৱা বিভিন্ন ধৰণৰ আয়োজন আছে। ই কিয় ডান্স হে? ই ময়ূৰ ডান্স হে। ময়ূৰ ডান্স হে কাহাঁ কাহাঁ? মথুৰা কা? মথুৰা, মথুৰা সে হে, মথুৰা কা ইয়ে কৃষ্ণ ভগৱান সে ৰিলেটেড। জি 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 জি। আপ লোগ কি টীম কিতনি বড়ি হে? হম লোগ কি টীম বেসে অভি আপ দেখ রহে হ্যায়, অর ভি হামারি টীম আগে লাগি হুই হে, তো হম লোগ কা টীম আচ্ছি হে, মতলব বড়ি হে। তো ইয়ে ডান্স আপ লোগ কব তক করেঙ্গে, ইয়া ফির ইয়াহাঁ এক বিশেষ প্রোগ্রাম কব কব হে? अभी तो फिलहाल ये आज हम लोग को मतलब ऐसे रिहर्सल समझ लीजिए एक तरफ से, और बाकी मेन चीज हम लोग का मेन डांस हम लोग का कल होगा। कल कितने बजे होगा? कल हम लोग मॉर्निंग से यहाँ पे आ जाएंगे। मॉर्निंग से आप लोगों का ये विशेष डांस होगा, मयूर डांस, मथुरा टेव लोग मथुरा पूरा कोई से, और टेव लोग के बहुत सुंदर है आपका कॉस्ट्यूम। थैंक यू। आपसे भी अगर बात अगर आपसे भी कर सके तो, आप भी मथुरा से हैं? जी मैम। पूरा टीम आपका मथुरा से है? जी, हम सब लोग यहाँ से मथुरा से ही आए हैं मयूर नृत्य को प्रस्तुत करने। मयूर नृत्य का अभी ये रिहर्सल चल रहा है? जी, अभी तो रिहर्सल चल रहा है, हमारा कल होगा। तो कैसा लग रहा है अयोध्या में आके? मैम बहुत ज्यादा खुशी है इस बात की कि हमारे श्री राम चंद्र जी की जन्मभूमि में हम लोगों को मौका मिल रहा है मयूर नृत्य प्रस्तुत करने का। एक ही अवतार बोला जाता है, श्री कृष्ण की भूमि से है? जी जी जी, बिल्कुल उन्हीं की भूमि से है, लेकिन ये भी अवतार है जो कि बहुत ही हमारे लिए उत्साह की बात है, हम कि यहाँ पर आने का प्राप्त कर हुआ है हमें। धन्यवाद। और यह मयूर नृत्य आसे केबाजनिया दल एट आसे खूब सुंदर जी सज पोशाक और एनेक देखा गई से ঠায়ে ঠায়ে এনেকুৱা কিছু কিছু মঞ্চ সাজু কৰি তোলা হৈছে। এই মঞ্চসমূহ ৰামোৎসৱ উপলক্ষে 14 জানুৱাৰীৰ পৰা 24 মাৰ্চলৈকে ৰামোৎসৱৰ আয়োজন চৰকাৰৰ ফালৰ পৰা, ৰাজ্য চৰকাৰৰ ফালৰ পৰা, আৰু ইয়াত এনেকৈ ৰামোৎসৱ আৰু ইয়াত বহুকেইখন মঞ্চ ঠায়ে ঠায়ে সাজু কৰা হৈছে। মঞ্চসমূহত এই ধৰণৰ নৃত্য অনুষ্ঠান অব্যাহত আছে, আমি সময়ে সময়ে এই দৃশ্যবোৰ আমি দেখুৱাই গৈ থাকিম। আৰু ইয়াৰ দৃশ্য দেখিছোঁ আমি অযোধ্যাত, এনেধৰণেই মথুৰাৰ পৰা অহা এইসকল শিল্পীয়ে ময়ূৰ নৃত্য পৰিৱেশন কৰিছে, বৰ সুন্দৰ। লোক কৃষ্টি, লোক সংস্কৃতি সকলোৰে পৰিভৰ হৈছে তাত। ইয়াতকৈ আৰু কি ভাল লাগিব পাৰে, ইমান সুন্দৰ এক পৰিৱেশ। 24 ঘণ্টাই তাত মানুহৰ সমাগম হৈ আছে, পদযাত্ৰা কৰি আছে মানুহে, বৰ নান্দনিক পৰিৱেশ আমি দেখুৱাই থাকিম এনেধৰণে। সত্যৰঞ্জন বৰা ডাঙৰীয়া আছে আমাৰ সৈতে। বৰা ডাঙৰীয়া, যিহেতু আমি ইতিমধ্যেই কৈছোঁ যে এই ক্ষণটো হৈছে আমাৰ মাজত সম্প্ৰীতিৰ এনাজৰীডাল কটকটীয়া কৰাৰ ক্ষণ, ৰাম নাম, যি ৰাম নামে আমাক প্ৰকৃত অৰ্থত শক্তি দিয়ে। এই ৰাম নাম, এই ৰাম নাম লৈ এতিয়া দেখিবলৈ পাইছোঁ আমি চৌদিশে সদৰ্থক এক বাতাৱৰণৰ সৃষ্টি হৈছে, নহয় জানো? হয় হয়, আচলতে ৰাম নামৰ তত্ত্বটো আমি এবাৰ যদি অনুভৱ কৰিব পাৰিম তেতিয়াই আমি বুজি পাম যে এনেকুৱা পৰিৱেশ কিয় হৈছে। আৰু সেই ৰাম নামৰ তত্ত্ব আমাৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে খুব সুন্দৰকৈ নামঘোষা, নাম মহিমাত লিখি থৈ গৈছে। তেখেতে লিখিছে 323 নম্বৰ পদত, শ্ৰী ৰাম নাম ভকত জনৰ মহাধন হীৰাবিত্ত, মানে হীৰা ধন সোণ ৰূপত সকলোতকৈ মহাধন বুলি কৈছে ৰাম নাম। আৰু কৈছে সংসাৰ সাগৰ তাৰ দুৰ্গ পাৰ শ্ৰী ৰাম নাম নিশ্চিত, মানে শ্ৰী ৰাম নাম।
নাম লোৱাৰ লগে লগে তেওঁ যিমান ধৰণৰ দুৰ্গতি অপায় অমংগল আছে এজন ব্যক্তিৰ সেইবোৰ নোহোৱা হৈ যায় বুলি কৈছে। আকৌ মাধৱ পুৰুজনাই কৈছে 324 নম্বৰ পদ ঘোষা পাকিত কৈছে যে শ্ৰীৰাম নাম মনৰ উৎসৱ বুলি কৈছে। শ্ৰীৰাম নাম মনৰ উৎসৱ ভদ্ৰটো ভদ্ৰ উত্তম, তাৰমানে মনৰ উৎসৱ ৰাম নাম লোৱাৰ লগে লগে ইমান বেছি ভদ্ৰটো ভদ্ৰ উত্তম মনৰ উৎসৱ এটা। আৰু সেই মাধৱ পুৰুজনাই ৰাম শব্দটো খুব ধুনীয়াকে ব্যাখ্যা কৰি গৈছে নামঘোষাত। ৰাম ৰাম ৰা শব্দটো ৰ লগত আকাৰ লগত যি পদ হৈছে মাধৱ পুৰুজনাই 331 নম্বৰ ঘোষা ফাঁকিত লিখি গৈছে যে ৰা হ'ল প্ৰচণ্ড বহ্নি, প্ৰচণ্ড বহ্নি, বহ্নি মানে অগ্নি, আৰু ম শব্দটোৱে প্ৰচণ্ড বতাহ। এই যে এখন অভয়াৰণ্য যেনেকে প্ৰচণ্ড অগ্নিয়ে প্ৰচণ্ড বতাহৰ সহায়ত নিমিষতে চাৰখাৰ কৰি দিব পাৰে, তেনেকে ৰামময় যি ভক্তি ৰস, ৰামৰ যি তত্ত্ব, সেই ৰাম শব্দ উচ্চাৰণ কৰাৰ লগে লগে ৰামৰ শব্দত, ৰাম নামত ইমান শক্তি আছে আমাৰ এই সংসাৰত থকা অপায় অমংগল ব্যক্তিগত জীৱনৰ পৰা পৰি পাৰিবাৰিক সামাজিক প্ৰত্যেকটো দেশৰ ৰাষ্ট্ৰৰ ক্ষেত্ৰত বিশ্ব জগত কল্যাণৰ ক্ষেত্ৰত এই ৰাম নাম উচ্চাৰণে সমস্তখিনি দুখ দুৰ্গতি অপায় অমংগল হিংসা দিয়ে ক্লেশ যত যিমান আছে সকলোখিনি নিমিষতে প্ৰচণ্ড অগ্নিয়ে প্ৰচণ্ড বতাহত এখন অভয়াৰণ্য নিমিষতে শেষ কৰি দিয়ে আৰু তেনেকে গোটেইবোৰ নোহোৱা কৰি পেলাই আমাক শান্ত কৰিব পাৰে। এয়াই ৰাম নামৰ তত্ত্ব আমাৰ নামঘোষাত মাধৱ পুৰুজনাই কৈ গৈছে। সেই ৰাম নাম, এই ৰাম নাম লোৱাৰ লগে লগে কৈছে যে আমাৰ যত যিমান দুখ, সেইকাৰণে চাবচোন চাৰিওফালে আজি উৎসৱ হৈছে, আনন্দ হৈছে, সুখ হৈছে, কোনোবাই খাইছে নাখাইছে, পাইছে নাপাইছে যেন আজি কাৰো কথা নাই, কেৱল ৰাম নামত আছে, কাৰণ ৰাম নামেই দুৰ্গতি সাৰ বুলি কৈছে। সেইকাৰণে আমাৰ নামঘৰটো পুৱা গধূলি প্ৰত্যেকটো ক্ষেত্ৰত শংকৰ গুৰুজনাই কৈছে জয় জয় ৰাম, জয় শ্ৰীৰাম, জয় সনাতন হৰি। গতিকে সেই ৰাম নামৰ তত্ত্ব আমি সকলোৱে অনুভৱ কৰাটো উচিত। আৰু মই বাৰম্বাৰ কৈছো, এই ৰাম নামৰ লগত আমাৰ নিজৰ জীৱনতো যেনেকে আমাক ভগৱানে তেওঁৰ নামৰ মাধ্যমেৰে আমাক সমস্তখিনি ব্যক্তিগত সীমাবদ্ধতাৰ পৰা সামাজিক, ৰাজনৈতিক, ধৰ্মীয় প্ৰত্যেকটো দিশত আমাক উত্তৰণ ঘটোৱাৰ যি মাৰ্গদৰ্শন দেখুৱাই গৈছে, যি ৰাস্তা দেখুৱাই গৈছে, সেই পথত আমি সকলোৱে ব্যক্তিগত জীৱনৰ লগতে সমাজ জীৱনো আগুৱাই নিব পাৰিলে আমাৰ সকলোৰে কাৰণে ভাল হ'ব বুলি ভাবিছো। সনাতন এয়াই দৰ্শন, জীৱ জগতৰ চিন্তা কৰে, ইয়াত ধৰ্ম পন্থ উপপন্থ বুলি কথা নাই, জাতি বুলি কথা নাই, মুঠতে জীৱ জগতৰ কথা কৈছে, মানুহো সেই জীৱ জগতৰ এটা কম্পনেণ্ট। গতিকে ইয়াত সমস্ত যিটো ছাষ্টেইনেবল ডেভেলপমেণ্টৰ যিটো আজি মডাৰ্ণ কনচেপ্ট, মই কম সেইটোৱেই ৰাম নামত সেই কথাটোৱেই আছে যে ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব লাগিব চাৰিওফালে গোটেইবোৰ, মানে শান্তিটোৱে আল্টিমেটলি মূল কথা, ৰাম নামত সকলো আছে বুলি মই বিশ্বাস কৰিছোঁ। গুৰুজনায়ো ৰাম বিজয় নাটৰ জৰিয়তে সেইখিনি কথা বুজাই দিছে, আপুনি বৰ সুন্দৰভাৱে গোটেইখিনি বিশ্লেষণ কৰিলে। কিন্তু লগতে আৰু এটা কথা, ক'ৰবাত প্ৰভু শ্ৰীৰামেও পৰীক্ষা, অগ্নি পৰীক্ষা কৰিছিল যেন মানৱ সমাজৰ, সেই সময়ছোৱাৰ মাজতে মোগলে আহি বাবৰি মছজিদ নিৰ্মাণ কৰা, বাবৰে বাবৰি মছজিদ নিৰ্মাণ কৰা, ৰামৰ সেই অযোধ্যাখন ধ্বংস কৰা, সেই সকলো যেন একো একোটা অগ্নি পৰীক্ষাৰ অংশ আছিল, আৰু এই বৰ্তমান সময়খিনি যেন আহিব লগাই আছিল এইখিনি সময়ত, তেনেকুৱা যেন নালাগেনে আপোনাৰ? মই আপোনাক এটা কথা, এইখিনিতে আপুনি খুব সুন্দৰ কথা এটা প্ৰসংগটো আনিছে। চাওক, আমাৰ যদি ৰাম, ভগৱান শ্ৰীৰামৰ জীৱনটো চাই, তেওঁ 14 বছৰ বনবাস খাটিছে, তাৰপিছত যদি আমি ভগৱান শ্ৰীকৃষ্ণৰ জীৱনটো চাওঁ, জন্ম হৈছে কাৰাগাৰত, জন্মৰ পৰা ইজনৰ পিছত সিজন অসুৰে অত্যাচাৰীয়ে কিমান কিমান কত কিমান দুখ দুৰ্গতিৰ মাজেৰে পাৰ কৰিছে, আচলতে তেওঁলোকে এইটো দেখুৱাব খোজে যে আমাৰ ভগৱান স্বয়ং, আমাৰ ভগৱানৰ যিটো জীৱন প্ৰক্ৰিয়া, যিটো জীৱন শৈলী, তাত আমাৰ বিভিন্ন ধৰণৰ ঘাত প্ৰতিঘাত আহিব, আৰু সেই ঘাত প্ৰতিঘাতবোৰ ভিতৰত মোগলৰ ৰূপত হওক, ৰাৱণৰ ৰূপত হওক, কংসৰ ৰূপত হওক, এনেকুৱা বিভিন্ন ধৰণৰ আমাৰ একো মানসিক প্ৰবৃত্তি কিছুমানে আমাক নষ্ট কৰিব, আমাক ঘাটে ঘাটে বাধা দিব, আমাক পদে পদে নস্বাত কৰিবলৈ, ডাইভাৰ্ট কৰিবলৈ চেষ্টা কৰিব। কিন্তু তাৰ মাজতো আমি যে একক ভগৱানৰ, আমি যে পৰম ঈশ্বৰৰ সন্তান, আৰু সেই যে মানুহ হিচাপে মানুহৰ পৰা ভগৱানলৈ ৰূপান্তৰ ঘটিব পাৰে, নৰ নাৰায়ণ বুলি কোৱা যিটো কথা, ৰামচন্দ্ৰ আৰু শ্ৰীকৃষ্ণই তাকেই প্ৰমাণ কৰি গৈছে যে মানুহ হিচাপে অৱতাৰ লৈ তেওঁলোকক আমি আজি ভগৱান বুলি কৈছে, মানুহ নিজৰ কৰ্মৰ দ্বাৰা তেনেকৈ যত যিমান বাধা বিপত্তি যি ৰূপতেই নাহক, আৰু এইবোৰ আহিব, আৰু যেতিয়া আপুনি একচিত্তভাৱে তনু মন চিতে আপোনাৰ লক্ষ্য উদ্দেশ্যৰ ভাৱে নিজকে সমৰ্পণ কৰি সত্য শুদ্ধভাৱে আগবাঢ়ি যাব পাৰে, তেতিয়া এই ধৰণৰ সময় হয়তো লাগিব, কাৰণ আমি জানো সত্য কেতিয়াও ঢাকি ৰাখিব নোৱাৰি, সত্য এটা নহয় এটা সময়ত ওলাবই ওলাবই, গতিকে সেই যে ওলাইছে এই প্ৰক্ৰিয়াবোৰে, আচলতে মই বিশ্বাস কৰোঁ যে সনাতন যে তাহানিৰে পৰা আছে, সনাতন যে সনাতন আচলতে ই কেতিয়াও শেষ হৈ যাব নোৱাৰে, এইটো তাৰেই প্ৰক্ৰিয়া। আপুনি সত্য যুগৰ পৰা যদি চাই, ত্ৰেতা যুগত, দ্বাপৰ যুগত, কলি যুগতো, আজিৰ এই সময়তো, সেই সময়ত যদি চাই, সেই সময়ত ৰামৰ লগত
বিৰুদ্ধে ৰাৱণ আছিলে সেই অত্যাচাৰ হৈছে। তাৰপিছত কলিযুগলৈ যদি চাই সেই ৰামক ভগৱান বিশ্বাস কৰাসকলে য'ত মন্দিৰ বনাইছিলে তাক ভাঙি তেওঁলোকে বাবৰি মছজিদ সাজিলে, তাৰমানে আকৌ সেই ধৰ্মৰ ওপৰত অত্যাচাৰ কৰিবলৈ আৰম্ভ কৰিলে, আজি পুনৰবাৰ ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে। মানে এই যিটো প্ৰক্ৰিয়া, নহ'লে দেখোন ভগৱান শ্ৰীকৃষ্ণই গীতাত যেতিয়া কৈছে, অলপ আগতে আমাৰ নাথ ডাঙৰীয়াই যিষাৰী শ্লোক মাতিলে গীতাৰ পৰা উদ্ধৃতি দি দ্বিতীয় অধ্যায়ৰ, যে তেতিয়াহ'লে দেখোন ভগৱানে অৱতাৰ লৈ অহাৰ স্কোপটোৱেই নাথাকিব। গতিকে এইটো মই ভাবিছো এটা প্ৰক্ৰিয়া, আৰু ইয়ে সনাতনক এষ্টাব্লিছ কৰে, ইয়ে ভাৰতীয় দৰ্শনক এষ্টাব্লিছ কৰে, যে যুগ যুগ ধৰি, এটা কথা মন কৰিবচোন, যুগ যুগ ধৰি, অথনি কৈ আছিলে খুব সুন্দৰকে যে জয়ন্ত গোস্বামী ডাঙৰীয়াই কৈ আছিলে, মই শুনিছিলো যে ৰামে ৰাৱণ বধ কৰাৰ পিছতো লংকা কিন্তু নিজে দখল কৰা নাই, দি থৈ গুচি আহিছে, বিভীষণক ৰজা পাতি আহিছে, বালিক বধ কৰি পেলাই সুগ্ৰীৱক ৰজা পাতি গুচি আহিছে, এইটো সনাতনৰ দৰ্শন। কিন্তু আমাক চাওক, খ্ৰীষ্টিয়ান ৰজাই বা খ্ৰীষ্টিয়ান মানুহে আহি ইছলামিক ৰজাসকলে আহি আমাক কিমান অত্যাচাৰ কৰিলে, কিন্তু ইতিহাসত এজনো হিন্দু ৰজা, এজনো ভাৰতীয় ৰজা নাপায় যে নিজৰ কাৰণে আনক অত্যাচাৰ কৰিবলৈ গৈছে, আনৰ কোনোবা ধৰ্ম সংস্কৃতি সভ্যতা ভূমি বেদখল কৰিবলৈ গৈছে। এইটো ভাৰতীয় দৰ্শন, আৰু এই দৰ্শনক প্ৰতিনিধিত্ব কৰিছে ভগৱান শ্ৰী ৰামচন্দ্ৰই, আৰু আজি আমি সেই ৰামক কেন্দ্ৰ কৰি সেই মন্দিৰ প্ৰতিষ্ঠা কৰিছো। গতিকে মই বিশ্বাস কৰোঁ এই বাতাৱৰণে কেৱল অসম বা ভাৰত বুলিয়েই নহয় বিশ্বক এক নতুন দিশলৈ লৈ যাব, আৰু এই কথাটোৱে ভাৰত যে বিশ্বগুৰু হয় প্ৰতিষ্ঠা বেলেগে আমাক কৰাব নালাগে, মই কম ভাৰত বিশ্বগুৰু হৈয়ে তাক পুনৰবাৰ প্ৰমাণ কৰিছে, সেইকাৰণে আজি বিশ্ব চাৰিওফালে ৰামময় হৈ পৰিছে, বিশ্বৰ চাৰিওফালে ৰামময় হৈ পৰিছে জয়ন্ত গোস্বামী ডাঙৰীয়া। ইয়াতকৈ আৰু কি ভাল লাগিব পাৰে, আপুনি ব্ৰিটেইনলৈ চাওক বা আন আন ঠাইলৈ চাওক, আমি ইণ্ডোনেছিয়া বা আন আন এইবোৰ কথা নকলোৱেই, বা তাত আমাৰ ৰামৰ দৰ্শন আদৰ্শ কেনেধৰণে গ্ৰহণ কৰে আমি ভালদৰে জানো বিভিন্ন প্ৰান্তত। বিশ্বত এতিয়া সেই বিশ্বগুৰুৰ যিটো সন্মান, প্ৰকৃত অৰ্থ সন্মান, কোনো ৰাজনৈতিক গণ্ডিৰ ভিতৰত নহয়, কিন্তু শ্ৰীৰামৰ কথাই কওক, আমাৰ সংস্কৃতিৰ কথাই কওক, সেইফালৰ পৰা চাবলৈ গ'লে বিশ্বগুৰুৰ সেই সন্মানটো কিন্তু ভাৰতক লাহে লাহে মানুহে দিব ধৰিছে বিশ্বৰ আন প্ৰান্তলৈকে। নিশ্চিতভাৱে গোটেই কথাটো হৈছে এনেকুৱা যে আজি আমি যদি চাওঁ যে শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যদি আমি কীৰ্তন ঘোষাৰ যদি লিখনিৰ যদি চাওঁ, তেতিয়াহ'লে দেখা পাব যে চতুৰ্থ কীৰ্তনত তেওঁ কৈছে যে ৰামেহে জীৱন ৰামেহে প্ৰাণ ৰাম বিনা নাহি বান্ধৱ আনো, অৰ্থাৎ ৰামেই জীৱন ৰামেই প্ৰাণ ৰামৰ বিনে অন্য একো নাই বান্ধৱ, এই কথাটো কৈছে। আৰু যদি আপুনি এটা কথা চাই যে মুখে বোলে বোলা ৰাম ৰাম কৃষ্ণ সনাতন হৰি, এই যি ৰামৰ যি বাণী ৰামৰ যি কথা, এই কথা সমগ্ৰ বিশ্বৰ বিশ্বত এক বিদ্যমান হৈছে। আপুনি এটা কথা খুব সুন্দৰভাৱে এটা কথা ৰামৰ জীৱন দৰ্শনক যদি চাই তেতিয়াহ'লে দেখা পাব যে ৰামৰ সামগ্ৰিক কথাটোৱে হৈছে যে একেবাৰে সমাজৰ একেবাৰে নিম্নৰ পৰা নিম্ন স্তৰৰ লোকজনকো, অন্তজনকো তেওঁ উদ্ধাৰ কৰি, অন্তজনৰো উত্তৰণ কৰি, অন্তজনক শক্তিশালী কৰাৰ তেওঁ যি পৰিকল্পনা, এই পৰিকল্পনাটো তেওঁৰ জীৱন দৰ্শনত দেখা পোৱা গৈছে। আৰু সেইকাৰণে মই এটা যোগ কৰিছো আপোনাৰ লগতে, মহাত্মা গান্ধীয়েও ৰামৰাজ্যৰ সপোন দেখিছিল, নিশ্চিতভাৱে প্ৰত্যেকজন মহাপুৰুষেই ৰামৰাজ্যৰ ৰামৰ দৰ্শনৰ কথা কৈছে। যিকোনো ভাৰতবৰ্ষৰ তথা বিশ্বৰ ভাৰতবৰ্ষৰ সনাতনী সভ্যতাৰ প্ৰত্যেকজন মহাপুৰুষেই ৰামৰ দৰ্শনৰ কথা কৈছে, ৰামৰ দৰ্শন সকলোৱে তাত তেওঁলোকৰ লিখনিত আছে। এটা কথা আপুনি চাওক, বলিবীৰ বালিবীৰ অৰ্ধ হনুমান নহব নিপজিব বীৰ কৰ্ণৰ সমান, যেতিয়া বলি অত্যন্ত শক্তিশালী বীৰ আছিলে, যে হনুমান হৈছে তেওঁৰ আধা মাত্ৰ, কিন্তু সেই যেতিয়া বলিৰ ওচৰলৈ গৈছে, বলি আৰু সুগ্ৰীৱৰ যেতিয়া সংঘাত, তেতিয়া বলিক তেওঁ ৰামচন্দ্ৰই কিন্তু বলিক যদি তেওঁৰ ফালে লৈ ল'লেহেঁতেন বা বলিৰ লগত যদি কথা পাতিলেহেঁতেন যে আমি লংকা ৰাৱণক আমি ৰাৱণৰ পৰা মোৰ পত্নীক উদ্ধাৰ কৰিব লাগে, তেওঁ নিমিষতে তেওঁ উদ্ধাৰ কৰিব পাৰিলেহেঁতেন, কাৰণ বলিয়েই ৰাৱণক কেইবাবাৰো যুদ্ধত পৰাস্ত কৰি থৈছে। গতিকে সেই কিন্তু বলিক তেওঁক অগ্ৰাধিকাৰ দিয়া নাই, কিন্তু একেবাৰে যি সমাজত নিপীড়িত নিষ্পেষিতজনকহে তেওঁ অগ্ৰাধিকাৰ দিছে, সেই বান্দৰ সেনাৰ ৰূপত সেই সমাজৰ নিপীড়িত নিষ্পেষিতজনৰ জৰিয়তে তেওঁ সামগ্ৰিকভাৱে তেওঁ কাৰ্য সম্পাদন এই দৰ্শনটোৱে মানুহৰ মনত কেনেধৰণে ৰেখাপাত কৰিব পাৰে, মানুহৰ জীৱন কেনেধৰণে সলনি কৰিব পাৰে, মই সেইখিনি কথালৈ আহিম। মই নৃপেন্দ্ৰনাথ শৰ্মা ডাঙৰীয়াৰ কাষলৈও আহিম, কিন্তু তাৰ পূৰ্বে চবৰ বাণিজ্যিক বিৰতিৰ সময় হৈছে, অতি সোনকালে উভতি আহিম।